নমস্কাৰ, মই পৰিস্মিতা ৰেচিপিছ এণ্ড লিভিঙত আপোনালোকৰ বাবে আজি লৈ আহিছোঁ অসমীয়া পৰম্পৰাগত মাছৰ ৰেচিপি। মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। আৰু যিসকলে ছাবস্ক্ৰাইব অলৰেডি কৰিছে চেনেলত তেওঁলোকক বহুত ধন্যবাদ জনাইছোঁ। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। ইয়াতে ডাঙৰ চামুচেৰে এচামুচ আফুগুটি আৰু 3 চামুচ সৰিয়হ পানীত 1 ঘণ্টাৰ কাৰণে তিয়াই থৈ দিব। আপোনালোকে ইয়াত বগা সৰিয়হও ল'ব পাৰে। ইয়াতে মই চিতল মাছ লৈছোঁ আৰু তাতে নিমখ হালধি সোৱাদ অনুসৰি সানি লৈছোঁ। আপোনালোকে তাৰ সলনি ৰৌ, ভকুৱা বা ইলিচো ল'ব পাৰে। আৰু সৰিয়হ আৰু আফুগুটিখিনি আমাৰ 1 ঘণ্টা তিওৱা হৈ গৈছে। এতিয়া সেইখিনি এটা মিক্সিৰ জাৰত ইয়াতে অলপ নিমখ দি দিছোঁ আৰু ডাঙৰ চামুচেৰে 2 চামুচ পানী দি দিছোঁ আৰু লগতে নহৰু 5 ফুটা, আদা ইঞ্চিৰ এটুকুৰা আৰু জলকীয়া আপোনালোকে সোৱাদ অনুসৰি দিব। মই ইয়াতে 2টাই দিছোঁ আৰু এইখিনি ভালদৰে পেষ্ট। এয়া আমাৰ পেষ্টটো ৰেডি হৈ গ'ল। ইয়াতে ডাঙৰ চামুচেৰে এচামুচ কেঁচা মিঠাতেল দি দিছোঁ, তেতিয়া টেষ্টটো বেছি ভাল হয়। আৰু নিমখটো আপোনালোকে টেষ্ট কৰি চাব, যদি কম হয় এতিয়াই দি দিব। আৰু ইফালে মই কলপাত ভালদৰে ধুই লৈছোঁ আৰু কলপাতত যিডাল ঠাৰি থাকে এইডাল সৰুকৈ মিহিকৈ কাটি লৈছোঁ। এয়া আমি ৰছী হিচাপে ব্যৱহাৰ কৰিম। কলপাতকেইখন এইধৰণে জুইত অলপ সেকি ল'লে আমি কলপাতকেইখন যেতিয়া ভাজ দিওঁ তেতিয়া ফালি নাযাব। আৰু এতিয়া নিমখ হালধি সানি থোৱা কেঁচা চিতল মাছ টুকুৰা লৈছোঁ আৰু তাৰ ফলত দুয়োফালে আমি যিটো সৰিয়হ আৰু আফুগুটিৰ পেষ্ট বনাইছোঁ সেয়া দুয়োফালে লগাই দিছোঁ ভিডিঅ'ত দেখুওৱাৰ ধৰণে। আৰু ওপৰত কেঁচা জলকীয়া এটা দি দিছোঁ আৰু এতিয়া কলপাতখন মেৰিয়াই লৈছোঁ আৰু যিটো আমি ৰছী কাটি থৈছিলোঁ সেয়া ৰছী দি বান্ধি দিছোঁ। এইধৰণে বাকীকেইটাও কৰি লৈছোঁ। এতিয়া ডাঙৰ কেৰাহী বা টাৱা এখন লৈ ল'ব। ইয়াতে মই টাৱাই লৈছোঁ আৰু তাতে কলপাত মেৰিয়াই থোৱা মাছকেইটা দি দিছোঁ আৰু এখন ঢাকনি দি ঢাকি দিছোঁ। আৰু এইখিনি আমাৰ মাজে মাজে উল্টাই দিব লাগিব 5 মিনিটৰ মূৰত আৰু গেছৰ ফ্লেম ল'তে ৰাখিব। মাজে মাজে ওলট পালট কৰি দিব। মই এনেকৈ 3বাৰমান ওলট পালট কৰি দি দিছোঁ। আৰু এই মাছখিনি হ'বলৈ মোৰ 25 মিনিট সময় লাগিছে আৰু গেছৰ ফ্লেম একেবাৰে ল'তে ৰাখিব। এয়া এটা আপোনালোকক মই খুলি পিনে দেখুৱাই দিছোঁ আৰু এয়া দেখিছে একেবাৰে পাৰফেক্টলি সিজিও গৈছে। আপোনালোকক ভিতৰটোও দেখুৱাই দিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ।